তো ঠিক আছে আমি এটা শিকিম আজি লিনাক্সত FTP সার্ভার কেনেকৈ কনফিগাৰ কৰা হয় ওকে সো মই আকৌ প্ৰথমৰ পৰা গোটেইখিনি বস্তু এবাৰ ফুলি ৰিপিট কৰি দি আছোঁ তো ফাৰ্ষ্ট অফ অল ইয়াতে মই CentOS ইউজ কৰি আছোঁ গতিকে মই এইটো অলপ জুম ফুল স্ক্ৰীন কৰি ল'ম তো কৰিব লাগে কি আমি প্ৰথমতে ইয়াতে কনসোলটো ওপেন কৰি লোৱা ওকে কনসোলটো ওপেন কৰি লোৱা দেন অলপ মই স্ক্ৰীনটো ডাঙৰ কৰি আছোঁ তো FTP সাৰ্ভাৰ কনফিগাৰ কৰিবলৈ ফাৰ্ষ্ট ৰিকুৱাৰমেণ্ট হৈছে যে আমাৰ ইয়াতে VSFTPT সাৰ্ভিসটো ইনষ্টল থাকিব লাগিব সো আমি এইটো চেক কৰি লওঁ ইনষ্টল আছে নে নাই চেক কৰিবলৈ হ'লে তুমি rpm-qa কমাণ্ড লঞ্চ কৰি VSFTPD সো এই কমাণ্ডটো আমি লঞ্চ কৰিছোঁ টু চেক কৰিবৰ কাৰণে যে VSFTPটো আমাৰ ইনষ্টল আছে নে নাই যদি নাই আমি এইটো কৰিব লাগিব তো rpm-qa আমি কমাণ্ড লঞ্চ কৰি এইটো আমি চেক কৰি আছোঁ সো এইটো অলৰেডি ইনষ্টলড আছে কাৰণে ইয়াতে শ্ব' কৰি আছে ঠিক আছে আচ্ছা নেক্সট হৈছে যদি আমাৰ সাৰ্ভিসটো ইনষ্টল নাই তেতিয়াহ'লে আমি কেনেকৈ ইনষ্টল কৰিম yum install VSFTPD সো এইটো অলৰেডি ইনষ্টল আছে কাৰণে মই এই কমাণ্ডটো লঞ্চ কৰা নাই যদি নাই আমি yum install VSFTPD কমাণ্ড লঞ্চ কৰি আমি VSFTPD ইনষ্টল কৰি ল'ম দ্যাটছ অল নেক্সট আমাৰ নেক্সট ষ্টেপটো হৈছে কি আমি ইয়াতে VSFTPD সাৰ্ভিসটো ইনষ্টল কৰাৰ পাছত আমি এটা পাৰ্টিকুলাৰ ফাইল আছে সেই ফাইলটোক কিছুমান মডিফিকেশ্যন কৰিব লাগিব যদি ৰিকোয়াৰ্ড হয় ফাইলটো আমাৰ হৈছে ফাইলটো ক'ত থাকে ফাইলটো লোকেশ্যন হৈছে তোমাৰ মই কৈ দি আছোঁ ফাইলটো লোকেশ্যন হৈছে দিছ etc and VSFTPD and then VSFTPD.conf this particular file ঠিক আছে এই ফাইলটোত গৈ আমি কিবা এটা মডিফিকেশ্যন কৰিব লাগিব আৰু মডিফিকেশ্যনটো কৰাৰ আগতে আমি কি কৰিম এই ফাইলটো এটা বেকআপ লৈ ল'ম যদি কিবা কাৰণত আমাৰ সাৰ্ভিসটো আকৌ কৰাপ্ট হৈ যায় আমি আকৌ বেকআপৰ পৰা তাক আমি ৰিষ্ট'ৰ কৰিব পাৰিম গতিকে বেকআপ ল'বলৈ হ'লে আমি ইয়াতে cp কমাণ্ড দিছোঁ মই এইকাৰণে আগতে এন স্পেচ দি পেলাই তুমি আকৌ /etc/VSFTPD and VSFTPD.conf sorry VSFTPD.conf.backup ঠিক আছে এইটো জাস্ট বেকআপ কিবা কাৰণ যদি আমাৰ সাৰ্ভিসটো কৰাপ্ট হৈ যায় আমি ৰিষ্ট'ৰ কৰিব লগা হয় তেতিয়াহ'লে আমি ইয়াৰ পৰা ৰিষ্ট'ৰ কৰি ল'ম তো cp কমাণ্ড মানে কপি কৰি আছোঁ আমি এই ফাইলটোক আমি ইয়ালৈকে কপি কৰি আছোঁ ঠিক আছে ফৰ বেকআপৰ কাৰণে সো এণ্টাৰ প্ৰেছ কৰিছোঁ ফাইলটো আমাৰ কপি হৈ গ'ল এতিয়া আমি এই পাৰ্টিকুলাৰ ফাইলটোত গৈ এটা কিছুমান মডিফিকেশ্যন কৰিম যদি আমাৰ মডিফিকেশ্যনৰ ৰিকুৱাৰমেণ্ট আছে চাই ল'ম ফাইলটো আগতে আমি তো ফাইলটো মডিফিকেশ্যন কৰিবলৈ হ'লে আমি ফাইলটো কিহত ওপেন কৰিম ইউজিং VI এডিটৰ বা নেনো এডিটৰ বা যিহত তুমি ওপেন কৰা মই ইউজ কৰি আছোঁ VI এডিটৰ ওকে সো ইউজিং VI এডিটৰ ইউ জাষ্ট simply open the file etc/VSFTPD and VSFTPD.conf ফাইলটো এণ্টাৰ প্ৰেছ কৰি আছোঁ VI মোডত ফাইলটো আমাৰ লঞ্চ হৈ গৈছে তো ইয়াতে আমি চেক কৰিম কিছুমান আমাৰ মডিফিকেশ্যন যদি লাগে আমি কৰিম ইয়াতে ৰাইট এনাবল্ড এই যোনটো অপশ্যন আছে এই ফাইলটো তুমি যদি অলপ তলৰ পৰা স্ক্ৰল ডাউন কৰিলে কিছুমান অপশ্যন আমি চাম ওকে আছে নে নাই সো যেনেকৈ এননিমাছ এনাবলটো নো হৈ আছে এইটো আমি এনেকৈ ৰাখিম নো ৰাখিম যদি এইটো আমাৰ কমাণ্ড যদি ইয়াতে আমাৰ হেছ থাকে কিছুমানৰ এইটো হেছ থাকিব পাৰে হেছটো তুমি ৰিমুভ যেনেকৈ ইয়াতে হেছ লাইনটোত হেছ লিখা আছে হেছ মানে কমেণ্ট হয় এটা ঠিক আছে যদি ইয়াতে হেছ থাকে আমি হেছটো ৰিমুভ কৰি দিম অলৰেডি ইয়াতে হেছ নাই সো মই টাইম সেভ কৰাৰ কাৰণে আগতে ফাইলটোত মডিফিকেশ্যন কৰি লৈছিলোঁ ঠিক আছে সেইকাৰণে টাইমটো এতিয়া সেভ হৈ আছে তো আমি ন'টিছ কৰিম যে আমাৰ এইখিনি বস্তু আমাৰ প্ৰপাৰলি এনেকৈ ছেম টু ছেম এনেকৈ কনফিগাৰ আছে নে নাই যেনেকৈ এননিমাছ এনাবলটো নো থাকিব লাগিব ওকে এণ্ড ছেকেণ্ডলি লোকেল এনাবল ইকুৱেল টু য়েছ থাকিব লাগিব যদি এইটো নো থাকে য়েছ কৰি ল'বা যদি এইটো কমেণ্ট থাকে কমেণ্টটো আঁতৰাবলৈ হ'লে যদি আগফালে হেছ থাকে হেছটো ৰিমুভ কৰি দিলে হ'ল কমেণ্টটো গুচি যাবগৈ ঠিক আছে ৰাইট এনাবল কি হ'ব লাগিব য়েছ থাকিব লাগিব তো যদি এইটোও কমেণ্ট থাকে ইয়াৰো আমি কমেণ্টটো আঁতৰাই দিম কমেণ্ট মানে কি চিম্পলি যদি আগফালে হেছ থাকে আমি হেছটো ৰিমুভ কৰি দিম তো এইটো আমাৰ কমাণ্ড হৈ যাব তো ৰাইট এনাবল য়েছ থাকিব লাগিব ওকে নেক্সট আমি তলত স্ক্ৰল ডাউন কৰোঁ আৰু কিছুমান কনফিগাৰেশ্যন চাওঁ আমি সেইমতে আমি বাকীখিনি একো নালাগে যিখিনি মই কৈছোঁ এইখিনি কনফিগাৰ কৰিলেই হ'ল ঠিক আছে এণ্ড স্ক্ৰল ডাউন কৰি যোৱাকৈ তলত একদম আমি তলত গ'লে পাই যাম এই chroot under local underscore user এইটো yes আছে এইটো কমেণ্ট হৈ আছে বৰ্তমান ঠিক আছে বাট এইটো আমি কমেণ্টটো এতিয়া এইটো থাকক এইটো কমেণ্ট হৈ থাকক বৰ্তমান এইটো আমি এতিয়া কমেণ্টটো ৰিমুভ নকৰোঁ মানে হেছটো ৰিমুভ নকৰোঁ ঠিক আছে এইটো পিছত মই লাগিলে বেলেগকৈ মই কৰাই দিম এইটো
বাট এইটো ইমান দৰকাৰ নাই বৰ্তমান এতিয়া আমাৰ, ঠিক আছে। তো এইটো বৰ্তমান এনেকৈ থাকক, হেছ থাকক, কমেণ্ট হৈ থাকক এইটো। আমি তলত স্ক্ৰল ডাউন কৰি যাওঁ, স্ক্ৰল ডাউন কৰি পেলাই আমি এইখিনি চেক কৰিম, এইখিনি ইম্পৰ্টেণ্ট পইণ্ট হয়। ইয়াতে আমাৰ লিচেন IPv6 য়েছ আছে, এইটো য়েছ থাকিব লাগিব। পাম ছাৰ্ভিচ নেম VS FTPD, ঠিক আছে। বাই ডিফল্টত থাকে এনেকুৱা লিখাই থাকিব, জাষ্ট খালি তুমি চেক কৰিবা এজ ইট ইজ আছেনে নাই। ইউজাৰ লিষ্ট এনাবল য়েছ থাকিব লাগিব, ইউজাৰ লিষ্ট ডেনাই ন' হ'ব লাগিব, আৰু TCP ৰেপাৰ এইটো য়েছ। এইখিনি বস্তু আমাৰ এজ ইট ইজ থাকিলেই হ'ল, ঠিক আছে। যদি কিবা এনেকৈ নাই তুমি চেঞ্জ কৰি ল'বা। যদি ইয়াতে লিচেন IPv6 ন' হৈ আছে য়েছ কৰি ল'বা, ইউজাৰ লিষ্ট এনাবল যদি ন' আছে য়েছ কৰি ল'বা, ইউজাৰ লিষ্ট ডিনাই যদি য়েছ হৈ আছে ন' কৰি ল'বা। যদি এই কমাণ্ডটো ইয়াতে নাই এক্সট্ৰাকৈ এড কৰি ল'বা, ঠিক আছে। তো মই অলৰেডি এইখিনি মডিফিকেশ্যন কৰি ৰাখিছোঁ টাইম ছেভ কৰিবৰ কাৰণে। এজ ইট ইজ আমি ৰাইট কৰিব লাগিব ফাইলটোত গৈ পেলাই। বাই ডিফল্টত এইখিনি লিখাই থাকে, খালি কিছুমান শ্লাইড মডিফিকেশ্যন কৰিব লাগে। তো মডিফিকেশ্যন এজ পাৰ দিছ মতে মডিফিকেশ্যনটো কৰি ল'বা, মই ইয়াতে যেনেকৈ আছে। চ' এইখিনি কৰাৰ পিছত আমি ফাইলটো কি কৰি ল'ম, ছেভ কৰি ল'ম। তো ছেভ জানাই কেনেকৈ কৰে, VI মোডত মই এস্কেপ কৰি পেলাই কলন দি পেলাই WQ দি মই ছেভ কৰি ওলাই গৈছোঁ। চ' দিছ ইজ দ্য উই হেভ মেড দিছ কাইণ্ড অফ কনফিগাৰেশ্যন ইয়াৰ, মতলব যি আমি চেঞ্জ কৰিব লাগে কৰিলোঁ ইয়াতে। নেক্সট হৈছে আমি VS FTPD ছাৰ্ভিচটো ষ্টাৰ্ট কৰিব লাগিব, ঠিক আছে। তো VS FTPD ছাৰ্ভিচ ষ্টাৰ্ট কৰিবলৈ কমাণ্ডটো হৈছে systemctl start and VS FTPD এই কমাণ্ডটো লঞ্চ কৰি আমি VS FTPD আমি ছাৰ্ভিচটো কি কৰিব লাগিব, ষ্টাৰ্ট কৰিব লাগিব। হৈ গ'ল। তাৰপিছত আমি ছাৰ্ভিচটো পাৰ্মানেণ্টলি ষ্টাৰ্ট কৰি ল'লে কি কৰিব লাগিব, systemctl enable VS FTPD। তো এইটো হৈছে আমি ষ্টাৰ্ট টাইমত যদি মানে পাৰ্মানেণ্টলি ইয়াক আমি অন কৰিব খুজিছোঁ তেতিয়াহ'লে systemctl enable VS FTPD এণ্টাৰ। তো ছাৰ্ভিচটো ষ্টাৰ্ট প্ৰপাৰলি হৈছে নে নাই চেক কৰিবলৈ হ'লে আমি systemctl ষ্টেটাছত যামগৈ আমি, ঠিক আছে। systemctl status status তো এণ্টাৰ। তো যদি ইয়াতে এক্টিভ ৰানিং দেখাই আছে মানে আমাৰ ছাৰ্ভিচটো প্ৰপাৰলি ষ্টাৰ্ট হৈছে, অ'কে। চ' নেক্সট কামটো হৈছে আমি ফায়াৰৱালৰ থ্ৰু দি আমাৰ এই যেনেকৈ ছাপ'জ এতিয়া আমি ইয়াক এই চিষ্টেমটোক আমি কি বনাই আছোঁ, এই লিনাক্স চিষ্টেমক আমি এটা FTP চাৰ্ভাৰ বনাই আছোঁ। গতিকে আমাৰ ক্লায়েণ্টৰ পৰা FTP ৰিকুৱেষ্ট আহিব। গতিকে ক্লায়েণ্টৰ পৰা যেতিয়া FTP ৰিকুৱেষ্ট আহিব, বাই ডিফল্টত ইয়াৰ ফায়াৰৱালে সেই FTP ৰিকুৱেষ্টটোক এলাউ নকৰিব। গতিকে আমি FTP ৰিকুৱেষ্টখিনিক এলাউ কৰিব পৰাকৈ ফায়াৰৱালটো কনফিগাৰ কৰিব লাগিব। গতিকে ফায়াৰৱালটো কনফিগাৰ কৰিবলৈ হ'লে নেক্সট কমাণ্ডটো হৈছে ফায়াৰৱাল টাইপ কৰিম ইয়াতে আমি নেক্সট কমাণ্ডটো লঞ্চ কৰি আছোঁ ইয়াতে, ফায়াৰৱাল -cmd --zone ইকুৱেল টু পাব্লিক দিম, -zone ইকুৱেল টু পাব্লিক এণ্ড দেন পাৰ্মানেণ্টলি আমি ইয়াক হেৰি কৰিব খুজি আছোঁ, সেইকাৰণে পাৰ্মানেণ্ট লিখিছোঁ, পাৰ্মা স্পেলিং ঠিকে আছেনে, পাৰ্মানেণ্ট হা ঠিক হ'ব, পাৰ্মানেণ্ট এণ্ড দেন -aid, ঠিক আছে, -port এইখিনি কমাণ্ড আমি দিবই লাগিব ইয়াতে। তো -8 -port ইকুৱেল টু আমাৰ FTP কাৰণে পৰ্ট নম্বৰ হৈছে 21/ কোন কাৰ আণ্ডাৰত থাকিব, 21 পৰ্টটো কাৰ আণ্ডাৰত থাকে, TCP আণ্ডাৰত থাকে, গতিকে TCP। চ' এই কমাণ্ডটো আমি টাইপ কৰিব লাগিব, ফায়াৰৱাল -cmd -zone ইকুৱেল টু পাব্লিক -পাৰ্মানেণ্ট। এই কমাণ্ডৰ থ্ৰু দি আমি পৰ্ট নম্বৰ 21টোক আমি কি কৰি আছোঁ, অলৰেডি এনাবল্ড হৈ আছে আমাৰ এইটো, তাৰমানে এইটো একো নাই, অলৰেডি এনাবল্ড হৈ আছে দেখাই আছে। এণ্ড আমি আৰু এটা কমাণ্ড দিব লাগিব, ফায়াৰৱাল -cmd বা এইখিনি চেম থাকিব ইয়াতে এই লাষ্ট পাৰ্টত আমি চেঞ্জ কৰিব লাগিব -ছাৰ্ভিচ দিব লাগিব, ঠিক আছে, ইকুৱেল টু FTPD। বাছ এই দুটা কাম কৰিলে হ'ল। প্ৰথম কমাণ্ডটো হৈছে এইটো, যাৰ থ্ৰু দি আমি পৰ্ট নম্বৰ 21 ফায়াৰৱালৰ থ্ৰু দি আমি এলাউ কৰি আছোঁ। ছেকেণ্ডলি FTP ছাৰ্ভিচটোক আমি ফায়াৰৱালৰ থ্ৰু দি কি কৰি আছোঁ, এলাউ কৰি আছোঁ। চ' দিছ ইজ অলৰেডি এনাবল্ড, এইটোৱে এনাবল হৈয়ে আছে, ঠিক আছে। চ' দুটা ছাৰ্ভিচ আমাৰ অলৰেডি কি হৈ আছে, এনাবল হৈ আছে। এইখিনি কৰাৰ পিছত আমি যদি তোমালোকৰ এনাবল নাই, তোমালোকে এনাবলটো কৰি ল'বা, এই কমাণ্ডটি লঞ্চ কৰি পেলাই এনাবল কৰি ল'লে হ'ল। নেক্সট কমাণ্ডটো হৈছে যে আমি এই ফায়াৰৱালটোক আমি ইয়াতে ৰিষ্টাৰ্ট কৰিম, ঠিক আছে। গতিকে ফায়াৰৱালটো ৰিষ্টাৰ্ট কৰিবলৈ হ'লে, কাৰণ আমি যিখিনি মডিফিকেশ্যন কৰিছোঁ ফায়াৰৱালত, ৰিষ্টাৰ্ট নকৰিলে ফায়াৰৱালটো আমাৰ এক্টিভটো আমাৰ এইটো মানে কি নহ'ব, এইটো ইমপ্লিমেণ্ট নহ'ব ইয়াৰ। চ' আমি লিখিম ইয়াতে ফায়াৰৱাল -cmd তাৰপিছত কি লিখিম, ৰিলোড এণ্ড দেন এণ্টাৰ। তো আমাৰ কি হ'ব, ছাৰ্ভিচটো ফায়াৰৱালৰ এইটো যোনটো ছাৰ্ভিচ আছে এইটো ৰিষ্টাৰ্ট হৈ গ'ল, ঠিক আছে। চ' আফটাৰ দেট হোৱাট উই হেভ টু ডু, আমি এইখিনি কৰাৰ পিছত নেক্সট কামটো হৈছে আমি এটা ইউজাৰ একাউণ্ট ক্ৰিয়েট কৰিম। এটা ইউজাৰ একাউণ্ট ক্ৰিয়েট কৰিম, যোনটো ইউজাৰ একাউণ্টৰ থ্ৰু দি আমি ক্লায়েণ্টৰ পৰা আমি FTP ছাৰ্ভাৰটো এক্সেছ কৰিম, ঠিক আছে। গতিকে আমি ইউজাৰ একাউণ্ট ক্ৰিয়েট কমাণ্ডটো হৈছে ইউজাৰ এড এণ্ড ইউজাৰৰ নাম দিয়া কিবা এটা, মই ছাপ'জ দিলোঁ ইউজাৰৰ নাম দি দিলোঁ অনিল, ঠিক আছে। তুমি যি নাম দিব পাৰা, বা তুমি দি দিয়া FTP ইউজাৰ লিখি দিয়া, FTP user 1 বুলি কৈ দিয়া, এনি নাম দিব পাৰা, ইটছ আপ টু ইউ।
এণ্ড দেন এই ইউজাৰটোৰ কাৰণে এটা পাছৱৰ্ড ছেট কৰিব লাগিব ঠিক আছে ইউজাৰৰ কাৰণে পাছৱৰ্ড ছেট কৰিবলৈ কমাণ্ডটো হৈছে পাছৱৰ্ড এণ্ড FTP user1 এণ্ড এণ্টাৰ মানে এই ইউজাৰৰ কাৰণে আমি এটা পাছৱৰ্ড ছেট কৰি আছোঁ এণ্টাৰ প্ৰেছ কৰি দিলোঁ পাছৱৰ্ড দিলোঁ মই 1 2 3 4 5 এণ্টাৰ ৰি কৰা টাইপ পাছৱৰ্ডটো ৰিটাইপ কৰা 1 2 3 4 5 এণ্ড এণ্টাৰ চ' ইয়াৰ দ্বাৰা কি হ'ল আমি এই FTP ইউজাৰৰ কাৰণে এটা পাছৱৰ্ড ছেট কৰি দিলোঁ এটা ইউজাৰ ক্ৰিয়েট কৰিলোঁ আৰু সেই ইউজাৰৰ কাৰণে পাছৱৰ্ড ছেট কৰিলোঁ এতিয়া কথা হ'ল এই ইউজাৰটো কোনটো ইউজাৰ FTP ইউজাৰ 1টো আমি FTP লগইন এক্সেছটো দিব লাগিব FTP যেতিয়া কোনোবা এটা ক্লায়েণ্ট পিচিৰ পৰা এই লিনাক্স ছাৰ্ভাৰটো FTP ছাৰ্ভাৰটোক যেতিয়া এক্সেছ কৰা হ'ব আমি বিচাৰিছোঁ যে এই FTP ইউজাৰ 1 একাউণ্টৰ দ্বাৰা আমি এক্সেছ কৰাব বিচাৰি আছোঁ ঠিক আছে গতিকে এই FTP ইউজাৰ 1টো জাষ্ট ইউজাৰটো ক্ৰিয়েটে কৰিছোঁ এতিয়া এই ইউজাৰটোক আমি FTP লগইনৰ এক্সেছ দিব লাগিব গতিকে FTP লগইনৰ এক্সেছ দিবলৈ হ'লে আমি এই ইউজাৰক এটা পাৰ্টিকুলাৰ ফাইল আছে এটা পাৰ্টিকুলাৰ ফাইল সেই ফাইলত আমি এণ্ট্ৰি কৰিব লাগিব ইউজাৰটোক ফাইলটো ক'ত থাকে মই কৈ দি আছোঁ ফাইলটো তোমাৰ আছে কেট কমাণ্ড দি পেলাই মই ফাইলটো শ্ব' কৰাই দি আছোঁ কেট কমাণ্ড দিলে আমি ফাইল এটা আমি ফাইলটো আমি ডিছপ্লে কৰাব পাৰোঁ ফাইলটো থাকে VSFTPD user underscore list এইটো হৈছে ফাইল এই ফাইলটো user underscore list মই ফাইলটো এতিয়া শ্ব' কৰাই দি আছোঁ কেট কমাণ্ড দি পেলাই এইটো চোৱা এই ফাইলটোত এইবিলাক আগৰ পৰা ইউজাৰ আছে এইবিলাক ইউজাৰ কি আছে আগৰ পৰা এণ্ট্ৰি হৈ আছে এই ফাইলটোত আমি সেই FTP user 1 আমি এড কৰিব লাগিব তেতিয়া কি হ'ব FTP user 1 মানে যিকোনো ক্লায়েণ্ট পিচিৰ পৰা এই আমাৰ FTP ছাৰ্ভাৰত লগ ইন কৰিব পাৰিব ঠিক আছে মানে এই ফাইলত থকা ইউজাৰবিলাকে FTP ছাৰ্ভাৰক এক্সেছ কৰিব পাৰিব তো আগৰ যিখিনি ইউজাৰ আছে সেইবিলাক বাদ দিয়ে আমি নিউ এটা ক্ৰিয়েট কৰি আছোঁ এইটো গতিকে আমি ইউজাৰটোতো বাৰু বনালোঁ এতিয়া ইউজাৰটো আমি এই লিষ্টত এণ্ট্ৰি কৰিব লাগিব ইউজাৰটো লিষ্টত এণ্ট্ৰি কৰিলে কেনেকৈ আছে আমি ইক' কমাণ্ড দি এণ্ট্ৰি কৰি দিওঁ ইক' ইউজাৰৰ নেম কি ইউজাৰৰ নেম হৈ গ'ল FTP user 1 ঠিক আছে FTP user 1 এণ্ড দেন আমি এইখিনি কমাণ্ড দিব লাগিব এড কৰিবলৈ হ'লে T-A এণ্ড দেন আমাৰ ফাইলটো ক'ত আছিলে etc VSFTPD এণ্ড user list ঠিক আছে এই কমাণ্ডটোৰ দ্বাৰা কি কৰা হ'ব আমাৰ এই FTP user 1 ইউজাৰটো সেই ফাইলত আমাৰ এণ্ট্ৰি হৈ যাব FTP user 1 এণ্টাৰ প্ৰেছ কৰি দিওঁ এবাৰ আমি আকৌ কেট কমাণ্ডটো লঞ্চ কৰি পেলাই চাওঁ যে আমাৰ এই ইউজাৰটো ফাইলত আহিছে নে নাই আহিছে চোৱা এবাৰ আহি গৈছে চ' দিছ ইউজাৰ হেজ বিন ছাকচেছফুলি এডেড টু দ্য FTP ইউজাৰ লিষ্টত আমি এড কৰি দিলোঁ অ'কে চ' বাছ এইখিনিয়ে কাম হৈ গ'ল অলম'ষ্ট তো এতিয়া আমি ক্লায়েণ্ট ছিষ্টেমৰ পৰা এই লিনাক্স ছাৰ্ভাৰৰ FTP ছাৰ্ভাৰটোক য'ত নেকি আমি লিনাক্স ছাৰ্ভাৰটোক FTP ছাৰ্ভাৰটো কনফিগাৰ কৰিছোঁ ক্লায়েণ্ট ছিষ্টেমৰ পৰা এক্সেছ কৰি চাওঁ এক্সেছ হৈ আছে নে নাই ঠিক আছে তো FTP কি মই লাষ্ট টাইম অলৰেডি বুজাইছোঁ তোমালোকক থিয়ৰিকেলি বস্তুখিনি জাষ্ট খালি এতিয়া মই ইয়াক এক্সেছ কৰি চাম এইটো হৈছে বৰ্তমান মোৰ কি হয় এইটো লিনাক্স ছিষ্টেম হয় যাক আমি এজ এ FTP ছাৰ্ভাৰ কনফিগাৰ কৰিছোঁ এতিয়া আমি এইটো মই এটা উইণ্ড'জ ছিষ্টেমৰ পৰা এই FTP ছাৰ্ভাৰটোক এক্সেছ কৰি চাওঁ তাৰ আগতে মই এই লিনাক্স ছিষ্টেমৰ IP এড্ৰেছটো কি হয় এবাৰ তোমাক চেক কৰি দেখাই দি আছোঁ কাৰণ আমি IP থ্ৰু দি ইয়াক এক্সেছ কৰিম তো IP এড্ৰেছ চেক কৰিবলৈ হ'লে IP এড্ৰেছ মই ইয়াতে দেখাই দি আছোঁ 192.168.137.50 গতিকে এই IP থ্ৰু দি এই লিনাক্স ছাৰ্ভাৰটোক আমি এটা উইণ্ড'জ ছিষ্টেমৰ পৰা এক্সেছ কৰোঁ ঠিক আছে মই এটা উইণ্ড'জ ছিষ্টেমত আহি গৈছোঁ ইয়াৰে কমাণ্ড প্ৰম্পটটো অ'পেন কৰি লোৱা আৰু কমাণ্ডৰ থ্ৰু দি আমি কি কৰিম ইয়াৰ আমি এতিয়া বৰ্তমান ক'ত আছোঁ উইণ্ড'জ ছিষ্টেমত আছোঁ ঠিক আছে এই উইণ্ড'জ ছিষ্টেমৰ পৰা সেই লিনাক্সৰ FTP ছাৰ্ভাৰটো আমি এক্সেছ কৰিম কেনেকৈ এক্সেছ কৰিম FTP লিখিবা এণ্ড IP2 192.168.137. কিমান হ'ব 51 আছিল নহয় জানো তো এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে চোৱা এতিয়া ইউজাৰ খুজি আছে আমি ইউজাৰ কি বনাইছিলোঁ FTP user 1 বনাইছিলোঁ এণ্টাৰ প্ৰেছ কৰি দিওঁ আৰু সেই ইউজাৰৰ কাৰণে ৰিকুৱাৰ্ড পাছৱৰ্ডটো আমি দিছিলোঁ 1 2 3 4 5 এণ্টাৰ কৰি দিলোঁ তো লগ ইন ছাকচেছফুল তাৰমানে এতিয়া আমি FTP ছাৰ্ভাৰত ছাকচেছফুলি লগ ইন কৰিলোঁ এতিয়া কি হৈছে চোৱা আমি যেতিয়া FTP ছাৰ্ভাৰত লগ ইন কৰিলোঁ তাৰমানে কি আমি এতিয়া FTP ছাৰ্ভাৰৰ পৰা ফাইল ডাউনলোড কৰিব পাৰিম বা ফাইল আপলোডো তাত আমি আপলোডো কৰিব পাৰিম এতিয়া আমি এই দুটা বস্তু শিকি লওঁ বৰ্তমান আমি যদি ইয়াতে কিছুমান কমাণ্ড আছে সেইবিলাক কমাণ্ড ইউজ কৰি আমি FTP ছাৰ্ভাৰৰ লগত আমি ডিল কৰিব পাৰোঁ যেনেকৈ ছাপ'জ ধৰি লোৱা যে LS কমাণ্ড মানে সেই যেনেকৈ নৰ্মেল আমাৰ হেৰি কমাণ্ড থাকে চ' LS কমাণ্ড দি পেলাই এই পাৰ্টিকুলাৰ ফ'ল্ডাৰটোত FTP ছাৰ্ভাৰৰ এই পাৰ্টিকুলাৰ ফ'ল্ডাৰটোত কি ফাইল আছে চেক কৰিব পাৰিম গতিকে আমাৰ ফাইল বৰ্তমান একো নাই ইন দ্য মিন টাইম এতিয়া চোৱা মই এটা কাম কৰোঁ মই তোমাক লিনাক্স ছিষ্টেমত যাওঁ এইটোতো বাৰু মই অলৰেডি মোৰ ইয়াতে অ'পেন আছে থাকিব দিয়া ঠিক আছে মই লিনাক্স ছিষ্টেমত গৈ সেই পাৰ্টিকুলাৰ লোকেশ্যনটো ক'ত মই দেখাই দি আছোঁ য'ত নেকি আমি FTP ক্লায়েণ্টৰ থ্ৰু দি আমি ছাৰ্ভাৰটোক এক্সেছ কৰিছিলোঁ তো লোকেশ্যনটো মই ইয়াতে তোমাক দেখাই দি আছোঁ লোকেশ্যনটো হৈ গ'ল তোমাৰ ইয়াতে হোম ফ'ল্ডাৰত যোৱাগে হোম এইটো চোৱা এইটো লোকেশ্যন
ঠিক আছে যেতিয়া আমাৰ ক্লায়েণ্টে এই লিনাক্স সাৰ্ভাৰক এক্সেছ কৰি আছিলে হি এই ফোল্ডাৰটোকহে এক্সেছ কৰি আছে এই ফোল্ডাৰটোৰ ভিতৰত থকা ডাটাখিনিহে এক্সেছ কৰে বাকীখিনি নাপায় কিন্তু হি ইউজাৰ স্পেচিফিক হ'ব এইটো দেই তো এই ফোল্ডাৰৰ ভিতৰত কিবা যদি আছে সেইটো হি তাত এক্সেছ কৰিব পাৰে বৰ্তমান ফোল্ডাৰটো খালী হৈ আছে মই লিনাক্সৰ পৰা আকৌ মই উইণ্ডোজত যাওঁগৈ তোমাক আকৌ এবাৰ দেখাই দি আছোঁ ls কৰি পেলাই ইয়াৰ ভিতৰত চোৱা একো নাই ঠিক আছে খালী মানে এইটো জাষ্ট কামাণ্ডটো দেখাই আছে যে ছাকচেছফুলি ৰান হৈছে মই এটা কাম কৰোঁ ইয়াতে আহি পেলাই এটা চিম্পলি এটা ফোল্ডাৰ ক্ৰিয়েট কৰি দিওঁ ক্ৰিয়েট নিউ ফোল্ডাৰৰ নাম দিলোঁ মই S1 অ'কে তো এই ফোল্ডাৰটো মই বনাইছোঁ বৰ্তমান ডাইৰেক্টলি তাৰ ফোল্ডাৰত গৈ পেলাই বনাইছোঁ এইটোক মই যদি চাওঁ এতিয়া উইণ্ডোজ ছিষ্টেমৰ পৰা ইয়াতে আহি পেলাই ls কমাণ্ড লঞ্চ কৰি এবাৰ চোৱা S1টো শ্ব' কৰি আছে ইয়াতে অ'কে তো ঠিক তেনেকৈ তুমি এতিয়া যিহেতুকে তুমি তোমাৰ FTP তুমি তোমাৰ ক্লায়েণ্ট ছিষ্টেমটোৱে তাৰ FTP ড্ৰাইভটোক এক্সেছ কৰিব পাৰি আছে গতিকে ইয়াৰ পৰা সেই FTP সেই পাৰ্টিকুলাৰ ফোল্ডাৰৰ ওপৰত ইয়াৰ ফুল পাৰ্মিশ্যন আছে সি তাতে নতুনকৈ ফোল্ডাৰ বনাব পাৰিব বা কিবা ডাউনলোড বা আপলোড কৰিব পাৰিব ছাপ'জ এটা নতুনকৈ ফোল্ডাৰ বনাব লাগে মই দেখাই দি আছোঁ বাট মই ক্লায়েণ্টৰ পৰা কৰিম ঠিক আছে তো ফোল্ডাৰ বনাবলৈ কামাণ্ডটো হৈছে mkdir তো মই এটা ফোল্ডাৰ বনাই আছোঁ ফোল্ডাৰ এনেই এটা নাম দি আছোঁ ফোল্ডাৰ 2 লিখি দিছোঁ এণ্টাৰ প্ৰেছ কৰি দিলোঁ এই ফোল্ডাৰটো ক্ৰিয়েট হৈ গ'ল ক'ত হৈ গ'ল FTP সাৰ্ভাৰত সেই লোকেশ্যনত ক্ৰিয়েট হৈ গ'ল আমি যদি চেক কৰি চাওঁ এতিয়া আকৌ ইয়াতে গৈ পেলাই চোৱা ফোল্ডাৰ 2টো ক্ৰিয়েট হৈ গ'ল সেইটো আমি কিন্তু ক্লায়েণ্টৰ পৰা কৰিছিলোঁ ঠিক আছে আচ্ছা এতিয়া চে ফৰ এক্সাম্পল ধৰি লোৱা যে ইয়াতে মোৰ কিবা এটা ফাইল আছে মানে তাৰ পৰা আমি গোটেইখিনি কাম কৰিব পাৰোঁ যিহেতুকে আমি সাৰ্ভাৰত আমি এক্সেছ কৰিছোঁ ঠিক আছে তুমি যদি কামাণ্ড নাজানা কামাণ্ডটো ইয়াতে হেল্প টাইপ কৰি দিয়া কি কামাণ্ড হ'ব তুমি ইয়াতে চাব পাৰিবা ঠিক আছে এইবিলাক কামাণ্ড ইয়াতে তুমি ইউজ কৰিব পাৰিবা তো সেই ফোল্ডাৰটো ছাপ'জ মই ডিলিট কৰিব লাগে ফোল্ডাৰ ডিলিট কৰিবলৈ হ'লে কামাণ্ডটো হৈছে rmdir তো মই কি বনাইছিলোঁ ফোল্ডাৰ 2 বনাইছিলোঁ তো ইয়াৰ দ্বাৰা কি হৈ গ'ল সেই ফোল্ডাৰটো ডিলিট হৈ গ'ল ছাকচেছফুলি আমি যদি এতিয়া লিনাক্সত গৈ চেক কৰোঁ ফোল্ডাৰটো আমাৰ আছেনে চোৱা গুচি গ'ল ইয়াৰ পৰা আচ্ছা এতিয়া মই ইয়াতে এটা ফাইল বনাওঁ চে ফৰ এক্সাম্পল এটা মই ফাইল বনাই আছোঁ টেক্সট ফাইলটোৰ মই নাম দিলোঁ t1.txt ফাইল বনাইছোঁ t1 ঠিক আছে যিয়ে নহওক এটা ফাইল হয় চিম্পল এটা ফাইল এই ফাইলটো মই বিচাৰিছোঁ যে এই ফাইলটো এতিয়া মই ইয়াতে ডাউনলোড কৰিব লাগে ক্লায়েণ্ট ছিষ্টেমত FTP সাৰ্ভাৰৰ পৰা ডাউনলোড কৰিব লাগে তো ডাউনলোড কেনেকৈ কৰিম ডাউনলোড কৰিবলৈ কামাণ্ডটো হৈছে গেট ডাউনলোড কৰিবলৈ কামাণ্ডটো কি গেট ফাইলৰ নাম কি t1 আৰু এণ্টাৰ প্ৰেছ কৰি দিয়া ফাইলটো অলৰেডি ছাকচেছফুলি ডাউনলোড হৈ গ'ল এতিয়া ডাউনলোড যে হ'ল এই ছিষ্টেমত ক'ত আহিলে মোৰ ছিষ্টেমত সি ক'ত আহিছে মোৰ ছিষ্টেমৰ মই যদি পাথটো চাওঁ মোৰ ছিষ্টেমৰ পাথ হৈছে এই যে এইটো মোৰ পাথ হয় ঠিক আছে এই পাথত সি আহিছে কিন্তু মই ইয়াৰ পৰা এবাৰ মই ওলাই যাওঁ এক্সিট কৰোঁ কাৰণ মই বৰ্তমানটো FTP সাৰ্ভাৰত লগ ইন কৰি আছোঁ মই ওলাই যাওঁ ওলাবলৈ কামাণ্ডটো হৈছে বাই কামাণ্ড আৰু মই যদি ইয়াতে ls কৰি চাওঁ এতিয়া চোৱা এইটো চোৱা আমি কি বনাইছোঁ এইটো t1 ঠিক আছে নে এই ফাইলটো মোৰ ইয়াতে আহি গৈছে t1 ফাইলটো ধৰিব পাৰিছে মই কি কৈ আছোঁ ছাপ'জ ধৰা মোক এই ফাইলটো ডেস্কটপত লাগে মই একো নাই তেতিয়া মোৰ পাথটো মই ডেস্কটপত কনভাৰ্ট কৰি দিলে হ'ল মই ইয়াতে cd ডেস্কটপ কৰি দিলোঁ মোৰ পাথ বৰ্তমান ডেস্কটপ হৈ গ'ল এতিয়া মই আকৌ FTP লগ ইন কৰোঁ FTP 192.168.137.51 আছিলে নহয় জানো ইউজাৰ নাম দিছিলোঁ FTP user1 and password 12345 এতিয়া মই আকৌ ফাইল ডাউনলোড কৰিব লাগে ছাপ'জ কামাণ্ডটো কি গেট কামাণ্ড কি আছিলে t1 এণ্টাৰ প্ৰেছ কৰি দিলোঁ চোৱা এতিয়া মোৰ সি কিন্তু ডেস্কটপত ডাউনলোড হৈ গৈছে দেখিছেনে এই ফাইলটো আহি গৈছে তো তেনেকৈ বস্তুটো আৰু যদি কিবা ফাইল আপলোড দিব লাগে ক্লায়েণ্টৰ পৰা ঠিক আছে ইয়াতে FTP সাৰ্ভাৰত এতিয়াতো ইয়াতে S1 আৰু t1 আছে মই ইয়াতে কিবা ফাইল আপলোড দিব লাগে ক্লায়েণ্টৰ পৰা দিম তো ছাপ'জ ধৰা মোৰ ক্লায়েণ্টৰ ডেস্কটপত কিবা এটা ফাইল আছে বেলেগ ফাইল মই বনাই লৈছোঁ ইয়াতে চিম্পলিচিটি বুজাৰ কাৰণে বস্তুটো ইয়াৰ মই নাম দি দিলোঁ অলপ ইজি নাম দি দিওঁ মই ইয়াতে এই নামটো অলপ কমপ্লেক্স নাম হৈ আছে এই নামটো মই কৰি দিলোঁ ছাপ'জ চি ফৰ এক্সাম্পল hh.txt ফাইলটো মই এতিয়া FTP সাৰ্ভাৰত আপলোড দিব লাগে তো আপলোড দিবলৈ কামাণ্ডটো হৈছে put কামাণ্ড hh.txt ফাইলটো মই ক'ত আপলোড দিম FTP সাৰ্ভাৰত গতিকে ট্ৰান্সফাৰ কমপ্লিট মই যদি চাওঁ এতিয়া FTP সাৰ্ভাৰত গৈ মোৰ ইয়াতে সেই পাথটোত মই কি পাম hh.txt ফাইলটো আহি গৈছে এইটো মই আপলোড দিছোঁ গতিকে এনেকৈ তুমি বহুত কাম কৰিব পাৰা যিখিনি কামাণ্ড ইয়াতে দিয়া আছে এভেইলেবল কামাণ্ডখিনি তুমি ৰান কৰি পেলাই তুমি চাব পাৰা তো দিছ ইজ হাউ টু কনফিগাৰ এ লিনাক্স সাৰ্ভাৰ এজ এ FTP সাৰ্ভাৰ তো ইয়াৰ এটা ছিকিউৰিটি পাৰ্টো আছে সেইটো আমি আজি নহয় আমি যেতিয়া লিনাক্স ছিকিউৰিটিত যামগৈ তেতিয়া বুজিম বাৰু ঠিক আছে AC লিনাক্স বুলি কোৱা হয় তেতিয়া সেইটো পাৰ্ট বুজা হ'ব বাট নৰ্মেলি আমি ইয়াতে FTP সাৰ্ভাৰটো ছাকচেছফুলি কনফিগাৰ কৰিলোঁ ক্লিয়াৰ বুজি পাইছানে তো কিবা ডাউট আছে